Hello everyone, welcome to another new vlog. এয়া দেখিছে মই মোৰ ফুল পানী দি আছোঁ মানি প্লাণ্টটোত। মই মোৰ মানি প্লাণ্টটোত পানী দিছোঁ। এইটো চাকৰ এটা সৰু ফুল, এইটো বহুত ধুনীয়া লাগে। এইটো পিংক কালাৰ মানে এইটো ফ্লাৱাৰ লাগে। আৰু এইটো চাওক মই লাইট দি কি ধুনীয়াকৈ লগাই ৰাখিছোঁ। ৰাতি বহুত ধুনীয়া লাগে এইটো দৃশ্য দেখিবলৈ। আৰু এটা ভিডিঅ'ত মই ৰাতিৰ দৃশ্যটো দেখাম আপোনালোকক। এইটো চাওক, এইটো তাইৰ হয় মোৰ ফ্ৰেণ্ডজনীৰ। তাই এদিন আগত এইটো প্লাণ্টটো কিনি আনিছে আৰু এতিয়া তাই পানী দি আছে। তাই আকৌ অকণমান কমকৈ পানী দিছে, ফুলবিলাক আকৌ যদি তাইৰ বিচনাত পৰি যায়, সেইটো কাৰণে ভাবি চিন্তি পানী দি আছে দেই। আৰু থেংক ইউ ফৰ টেকিং দিছ ভিডিঅ'।